गाइस वेलकम बैक टू लिटिल बिट क्रेजी और एटू होल मोर शिलंगर वीडियो टूर कंटिन्यूशन वीडियो आज आमी एटी आसो बर्तमान शिलंगर वर्ल्ड लेकत और एको देरी ना करके लेट्स स्टार्ट द वीडियो आमी एतिया आसो आमार सेकेंड लोकेशन वार्ड लेक शिलंग एतु आसे पुलिस बाजार सेंटर और एखिनिते आसे वार्ड लेक एंड इट्स सो ब्यूटीफुल आमार आगर वीडियो तो बहुत दीघल हो जाबो कारणे मय सुटी सुटी के दुटा वीडियो करि दिसु एतु सेकेंड वीडियो हय जदि कोनबा आमार आगर वीडियो सुआ नाय जत आमी बहुत मस्ती करिसु आरो आमी हेरियार गयसिलो एलिफेंट फॉल्स गयसिलो हेतु साइले बा पारे up there please sai labo and this video is so this video is like continuation so na sale bhal na lagibo please sai labo and this is the world lake etu bahut pura makhi gorba etu bahut purana lake hoy mane ami bahut horu thakote ebar ahisu titia paisilo ar bahut bosor mot aku ahisu dada ken ko laise moza moza ultimate abo सो जगह तो बिराद धुनिया जगह एक बार साउथ कास्टा में लाहे धीरे यार पर आको उला मारू दादा एक बार गुरी साइड या बोक एक बार दिखा दियो माय सबा जानो बिस फले फले আজি বলে আমাক ভাল দেখিছে কারণে বলে মা আজি ক্যামেরা তুলাব পারিছে এনে বলে ভাল না দেখে ইয়াতে কিন্তু বোটিং পারে দে বোটিং যার যার মন আছে ইচ্ছা আছে আই করব পারে আমি নকরিল আমার মানে একটু ভাগর লাগি আছে তারপর মনও নাই দাদাই বলে ভয় করে মানে বোটিং করবলে না জানো সি বলে ব্রহ্মপুত্রের ওসর থাকা মানু সি এইখিন বলে বোটিং করবলে ভয় করেছে সেইটো আমি নো কবলে কিন্তু বিরাট ধুনিয়া একটা সুবিধা আছে লাইফ জ্যাকেট সাইফ জ্যাকেট দি মিলি বোটিং করব পারে আর জায়গাডোখর ইমান ধুনিয়া খালি বহুত ঠান্ডা মানে আমি আসলে বুর্বক ঠান্ডা দিনের নভেম্বরের সময় আহিছো ঠান্ডা কাপড় নানিলো কারণে এটা হিরহিরাই গেছে হাত সাত বিরাট ঠান্ডা জায়গা কিন্তু ভাল লাগিছে আহি ভাল লাগিছে আকো আহি মামি দাদা ডেয়ার ডেভিল হাঁহকেইটা নিজৰ ওচৰলৈ মাতি লৈছে আ আকে খেদিলে আমাৰ ৰিক্স নাই দে গল লল বহুত মাটি পাছ চেষ্টা কৰিছে কিন্তু তাৰ ঠাই বলে ঘূৰিহে আছে আৰু মায়ে ফাইদা উঠাই ফটোগ্ৰাফী কৰি আছে এনেকুৱা বোটিঙৰ চিষ্টেম আমাৰ গুৱাহাটীৰ দীঘলী পুখুৰীটো আছে কিন্তু ইয়াত কিন্তু বস্তুটো বেছি ছেফ দেখিছোঁ ছেফ আৰু চাগে মেবি দীঘলী পুখুৰীত মাছ বহুত আছে ইয়াত মাছৰ কোনো দেখা দেখি এতিয়ালৈকে নাই আছে যদিও চাগে ইয়াতে বেছি ছেফ বুলি মই ধৰি লৈছোঁ কাৰণ ইয়াতে মানুহখিনি ইমান ধুনীয়াকৈ বোটিং কৰিছে কিন্তু আমাৰ দীঘলী পুখুৰীটো একেই আছে হ'লেও শ্বিলঙৰ ফিল্ডটো বেলেগটো ঠাণ্ডা সেইকাৰণে ইয়াতে বেছি ফিল লৈছে আৰু মানুহবিলাকে হয় নাই সঁচাই এক বিৰাট ধুনীয়া জেগা বহুত পিচফুল এটা পৰিৱেশ ইয়াতে বিৰাট ভাল লাগিল ক'বলৈ গ'লে ইয়াত বহুত ধুনীয়া হেৰি ইয়াতে চবেই চাওক কিমান এনজয় ইয়াতে পিচফুল থাকিব পাৰে ভিডিঅ'জ বনাবলৈ হওক কিবা কাৰণে হওক লোকেশ্যনটো ইমান ধুনীয়া প্ৰাকৃতিক দৃশ্যৰ মানে কোনো মানে কম্পেৰিজন নাই বুলি ক'ম মই ইয়াত বিৰাট ধুনীয়া পানী ইমান চাফা আৰু ফুলখিনি যেতিয়া ফুলি আছে ইমান ধুনীয়াকৈ সেইটো এটা সৌন্দৰ্য বহাইছে এই জেগাডোখৰ চব বিৰাট ভাল লাগিল দিনটো এক সফল হোৱাৰ নিচিনা লাগিল একেই দিন সদায় আহিব কিন্তু এনেকুৱা এটা এক্সপিৰিয়েঞ্চ চাগে সদায় নাপাম সেইকাৰণে পাওঁতেই মানুহে কয় নহয় জীয়াই ল'ব লাগে একেবাৰতে চ' সেনেকৈয়ে আমি এতিয়া সেই এক্সপিৰিয়েঞ্চখিনি ল'লোঁ আৰু এতিয়া আমি এনেকৈ ঘৰ আকৌ ঘূৰি গৈ আছোঁ আকৌ কেতিয়াবা আহিলে আকৌ কেতিয়াবা পাম সেই আশাতে ঘূৰি যাওঁ ঘৰলৈ আকৌ দেখা পাম শ্বিলংখনক
रोमियो रोमियो अल के रोमियो भोली शक्ल वाले सारे के सारे परे पियो আৰু আজি শ্বিলঙৰ এই যাত্ৰা আমি ইয়াতে সামৰিছোঁ আৰু আগলৈ মই এনেকে ভিডিঅ' দি যাম মোৰ ভিডিঅ' চাই যাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেল লিটল বিট ক্ৰেজি সাবস্ক্রাইব কৰিব নেপাহৰিব টিল দেন ভালে থাকক সুখে থাকক থ্যাংক ইউ বাই বাই